রাজ্যৰ শিক্ষাখণ্ডৰ বাবে অতি গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ শিক্ষা ব্যৱস্থাত নতুন শিক্ষানীতি। নতুন শিক্ষানীতি প্ৰৱৰ্তনৰ লগে লগে সলনি হ'ব শিক্ষা বিভাগৰ চেহেৰা। ইতিমধ্যে 148খন হাইস্কুলত একাদশ আৰু দ্বাদশ শ্ৰেণী সংযুক্ত কৰা হৈছে। ৰাজ্যত নতুন শিক্ষানীতি প্ৰৱৰ্তনৰ সমান্তৰালভাৱে মহাবিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিক শাখা বিচ্ছিন্নৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব। আগন্তক শৈক্ষিক বৰ্ষত এই কাম অধিক ত্বৰান্বিত হ'ব। সেয়েহে ৰাজ্যৰ 1000খন উচ্চ মাধ্যমিক বিদ্যালয় অৰ্থাৎ হাইস্কুলত উচ্চতৰ মাধ্যমিকলৈ উন্নীত কৰা হ'ব। এই সন্দৰ্ভত উচ্চ শিক্ষা বিভাগে চলাইছে ব্যাপক প্ৰস্তুতি। ইতিমধ্যে 148খন হাইস্কুলত একাদশ আৰু দ্বাদশ শ্ৰেণী সংযুক্ত কৰা হৈছে। যোৱা বৰ্ষত মেট্ৰিকত অধিক সংখ্যক ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হোৱাত আৰু সেই অনুপাতে মহাবিদ্যালয়সমূহত আসনৰ সংখ্যা কম হোৱাত নামভৰ্তিৰ সমস্যা দূৰ কৰিবলৈ শিক্ষা বিভাগে তাৎক্ষণিকভাৱে এই সিদ্ধান্ত লৈছিল। অতিৰিক্ত শ্ৰেণীকোঠা থকা তথা পৰ্যাপ্ত স্নাতোত্তৰ শিক্ষক থকা হাইস্কুলত কলা শাখাৰ অন্তৰ্ভুক্তিৰে সাময়িকভাৱে উচ্চতৰ মাধ্যমিকলৈ উন্নীত কৰা হৈছিল। উক্ত স্নাতোত্তৰ শিক্ষকসকলক অতিৰিক্ত পাঠদানৰ বাবে মাহিলী দৰমহাৰ লগত মাননি প্ৰদানৰ ব্যৱস্থা কৰা হৈছে। সম্প্ৰতি স্থায়ীভাৱে 1000খন হাইস্কুলক উচ্চতৰ মাধ্যমিকলৈ উন্নীতকৰণৰ উদ্দেশ্য আগত ৰাখি বিদ্যালয় চিনাক্তকৰণৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। উচ্চ শিক্ষা বিভাগে এই সন্দৰ্ভত মডেলিটি প্ৰস্তুত কৰিছে। উচ্চতৰ মাধ্যমিকলৈ উন্নীতকৰণৰ লগে লগে উক্ত বিদ্যালয়সমূহত আন্তঃগাঁথনি উন্নয়ন হ'ব। নতুন বিল্ডিং নিৰ্মাণ, শ্ৰেণীকোঠা, পুথিভঁৰাল, গৱেষণাগাৰ আদি নিৰ্মাণ হ'ব। ইয়াৰ বাবে প্ৰয়োজনীয় পুঁজিৰ পৰিমাণসহ প্ৰাককলন প্ৰস্তুতৰ কামো চলিছে। জানিব পৰা মতে মহাবিদ্যালয়ৰ সন্মুখত থকা হাইস্কুলসমূহক প্ৰাধান্য দিয়া হ'ব। মহাবিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিক শাখা বিচ্ছিন্ন কৰি মাধ্যমিক শিক্ষাৰ লগত সংযুক্ত কৰাৰ লগে লগে শিক্ষা বিভাগত আগন্তুক সময়ত হ'ব বৃহৎ নিযুক্তি। এইবাৰৰ মেট্ৰিক পৰীক্ষা 15 মাৰ্চৰ পৰা অনুষ্ঠিত হ'ব। দুমাহৰ ভিতৰত ইয়াৰ ফল ঘোষণা হ'ব। নতুন নামভৰ্তি এইবাৰ হয়তো মহাবিদ্যালয়ৰ পৰিৱৰ্তে হ'ব উচ্চতৰ মাধ্যমিক বিদ্যালয়ত। ৰাষ্ট্ৰীয় শিক্ষানীতি অনুসৰিয়ে ইয়াক প্ৰাধান্য দিয়া হৈছে। ইতিমধ্যে ৰাজ্য চৰকাৰে নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ শিক্ষা ব্যৱস্থাক পৃথক সঞ্চালকালয়ৰ অধীনলৈ আনিছে। 2023চনৰ ভিতৰত ৰাজ্যত নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিৰ প্ৰয়োগিক দিশ বহু পৰিমাণে পৰিলক্ষিত হ'ব। ধন্যবাদ।